Desam Garuda Narayana Jagat Parakudeva Vistadana Naraka Vistadana Naraka Vistadana রাগ শুনরা তাল একটা দেব নারা লক্ষ্মী
প্ৰভু নবলিলে আজি আপুনি আমাক পদ্মাসনা বুলি নবলিলে আজি আপুনি আমাক হৰিপ্ৰিয়া বুলি প্ৰভু দেখো আজি আপোনাক উদ্বিগ্ন চিন্তিত ৰূপে কওক প্ৰভু সদাশাস্য আপোনাৰ বদনতে কি দুশ্চিন্তাই হানিছে বিষণ্ণতাৰ তাপ নব অবতার ক্ষণ যে আমার নিশে সন্নিকট দেবী এফালে নর রূপে ভক্তক উদ্ধারর আনন্দ পুলকিত করে আমার হৃদয় আনফালে সুপ্ত বেদনা অনাকাঙ্ক্ষিত অনুভূতিয়ে বারে বারে আমার হৃদয় করে বিকল প্ৰভু শব্দৰ মায়াজাল নকৰিব সৃষ্টি দয়া কৰি বুজাই দিয়ক আমাক দেবী প্ৰভু ধর্ম প্রতিষ্ঠার হেতু দুষ্টক দমন আর সন্তক পালনের হেতু অচিরে আমি মরত নর রূপে লমবতার আর তুমিও মানবী রূপে জনম লৈ আমার এই অর্ধাঙ্গিনীর দায়িত্ব করিবা পালন সেয়াটো অৱশ্যম্ভাৱী প্ৰভু আপুনি যত আমিও তত আহ আহ প্ৰভু আপোনাৰ মানৱী ৰূপ আমি কৰিম সেৱা পাছে প্ৰভু এয়াটো নহয় কোনো শংকাৰ বিষয় দেবী প্ৰভু ধরার ধর্ম নহয় বৈকুণ্ঠর নর রূপে জনম লই আমি নর ধর্ম নর কর্ম করিব লাগিব পুরো তাকে করিব যাওঁতে যদি আমি মায়া মোহত আবদ্ধ হই হও নারী বুদ্ধি আমার হাততে যদি হয় কোনো নারী দ্বন্দ্ব আৰু যদি ঘটে তোমাৰ পৰা আমাৰ পিছে নাই নাই প্ৰভু আপোনাৰ পৰা আমাৰ বিচ্ছেদ ই কদাপি নহয় সম্ভৱ সঁচাকৈ কি বিচিত্ৰ এই মনুষ্য জীৱন এনে মনুষ্য ৰূপ আমাৰ নহয় কাম্য দেবী প্ৰভু চিন্তা নকৰিবা দেৱী মনুষ্য জনমৰে এটি দিশে তোমাক ঢিলো ডঙাই মনত ৰাখিবা দেৱৰ দুৰ্লভেই মনুষ্য জনম যি মনুষ্যই আমাক ভজিব তেওঁৱেই লভিব মুক্তি স্থান পাব বৈকুণ্ঠ ধামে আমি অৱশ্যে ভাগ্যৱান মানৱী ৰূপে কাষত থাকি তুমি প্ৰেমেৰে জীপাল কৰিবা আমাৰ এই জনম বাৰু এতিয়া যাওঁ ব'লা আমি সেই ক্ষণলৈ কৰো অপেক্ষা কৃষ্ণ হরি প্রবেশ বিয়া ওকে সুরাজ অঙ্গে আয়ে
সেনাপতি রক্ষজিৎ, মহারাজ, দেখো আজি তোমাক চিন্তান্বিত মনে। কোৱা তোমাৰ চিন্তাৰ কারণ। মহারাজ, নধৰিব দাই। আছে বহু কথা কৰিছিলো সমীকে ব্যক্ত কৰা। আজি পাইছো হুজুৰ, যক্ষৰাজ সুকেতু নামেৰে আপুনি জগতে বিখ্যাত নাকেন্দ্ৰ ৰক্ষ দানৱ সকলোকে কৰি পৰাভূত কৰিলে প্ৰতিষ্ঠা আপুনি এই বিশাল ৰাজ্য। কিন্তু মহারাজ, নাই আজি আপনার পূর্বর সেই অদম্য উত্তম যার হুজুগত শত্রু আমার বাহিছে দুগুণে। রাজ্যর প্রজাগণ ভীতিগ্রস্ত হৈছে সঘনে। তোমাৰ কথা সত্য ৰক্ষজিৎ। মহারাজ, নাই আৰু উত্তম মোৰ ৰাজ্য শাসনত, যদিও বা সিংহাসনত বহি কৃত্ৰিমতাৰ ৰূপ ধৰি ৰাজ্য মই কৰিছো শাসন, কিন্তু হৃদয়ত কঢ়িয়াই ফুৰিছো অজস্ৰ বেদনা। কত ৰাতি চক্ষুৰ ৰস চুবুৱাই উজাগৰে কটাইছো, কোনে তাৰ কৰিছে হিচাপ। মহারাজ, এ আপনি কি কৈছে? যদি অজানিতে আমি আপনাকে করিলো অপমান, যদি আমার বচনে আপনার অন্তরতে দিছে আঘাত, তেন্তে ক্ষমিব মোক। ৰক্ষজিৎ, মহারাজ, তুমি কোনো ভুল কৰা নাই। জানো মই ৰজাৰ কৰ্তব্য কি, আৰু এইটো জানো মই কৰিছো কি, কিন্তু নিৰুপায় মই হতাশ নিৰাশাই সততে আৱৰে মোক। নোৱাৰো আনৰ চক্ষুতে দৃষ্টি ৰাখিব, সকলোৱে মাথো পুত্ৰহীন সুকেতু বুলি বিদ্ৰূপৰ চাৱনিয়ে মোক কৰে অপহাৰ। মহারাজ, কোনে করে আপনাকে এনে অপমান? তার মৃত্যু সাবিলুসার আদেশ করক মহারাজ। মুরে তীক্ষ্ণ স্তরে কাহি আনিম দৃষ্টিত। কাক তুমি শাস্তি দিবা ৰক্ষজিৎ? মহারাজ, ৰাজন যদি হয় অপুত্ৰ, তাত জানো প্ৰজাৰ থাকিব কিবা দোষ? আৰু যদিহে দিয়াই শাস্তি, ঢাকিব পাৰিবা জানো এই নিদাৰুণ সত্য? নোৱাৰা ৰক্ষজিৎ, শাস্তি দি প্ৰজাক
নোৱাৰে সলাব ভাগ্য ৰবি তোমাৰ এজনৰ। নিৰাশ নহব মহাৰাজ। আস্থা ৰাখক বিধানৰ ওপৰত, বিশ্বাস ৰাখক প্ৰভু ভগৱন্তৰ ওপৰত। নিশ্চয় আহিব সুদিন আপোনাৰ ভাগ্য। নহয় ৰক্ষদেৱ, ভাগ্যহীন তোমাৰ ৰাজন। সৰ্বচেষ্টা চলালো মই, লভো বুলি এক পুত্ৰ ৰতন। উগ্ৰ তাপে সৃষ্টিকৰ্তাক কৰিছিলো সন্তুষ্ট, কিন্তু সেনাপতি মহাৰাজ নহল উদয় মোৰ ভাগ্য ৰবি। ক্ষমা কৰিব ৰাজন, নুবুজিলো মই আপোনাৰ বচন। সেনাপতি মহাৰাজ সৃষ্টিকৰ্তাৰ আগে কৰিছিলো নিবেদন, হে দেৱ দিয়ক মোক এক পুত্ৰ ৰতন। পাছে আমার প্রচেষ্টাক অসার করি, আমার আশাকে নিরাশা করি শুনালে সৃষ্টিকর্তাই নাই বলে আমার ভাগ্যত কোনো পুত্র রতন। তারকাই হব বলে একমাত্র সম্বল। মহারাজ ও রক্ষতে নিষ্ঠুর বাড়িত মর্মাহত হৈ ভূমিত পৰি পুনৰ বিৰিঞ্চি দেৱক জনালো কাঠৰ নিবেদন। নোৱাৰে কন্যা তাৰকাই নিজকে কৰিব সুৰক্ষিত, নাৰী তাই স্বভাৱতে দুৰ্বলা। তেনেস্থলত কিদৰে গতাম তাইক মোৰ এই বিশাল ৰাজ্য। তাৰ কি সমিধান দিলে আপোনাক সৃষ্টিকৰ্তাই? পৰিহাস কৰি দেৱে মাথো বুলিলে বচন। চিন্তিত নহবা সুকেতু তোমাৰ কন্যাৰ দুৰ্বলতাক লৈ। সময়ত সহস্ৰ হস্তিৰ সমান বলৰ গৰাকী হব তাৰকা। যক্ষ ৰক্ষ দেৱ দানৱ নাগ কিন্নৰ আৰু সাধাৰণ মনুষ্যৰ হাতত বোলে মৃত্যু নহয় তাৰকাৰ। কোৱা ৰক্ষদেৱ, এয়া জানো সম্ভৱ হব পাৰে এক নাৰীৰ ক্ষেত্ৰত? দেৱৰ বচন নিশ্চয় নাযাব বিফলে, আৰু চিন্তিত নহব ৰাজন। বলক ৰাজন, আপোনাক বিশ্ৰামৰ হৈছে প্ৰয়োজন। বিশ্ৰাম? অ মহাৰাজ। ৰক্ষদেৱ, বলা খন্তেক আমি কৰোগৈ বিশ্ৰাম। বলক মহাৰাজ। কৃষ্ণ হরে আরে তো মাঝি জয় আরে ওকে তো রয় না আরে আরে ওকে তো
itu taro kahunduri are ukiduro koina itu taro are suliya rangga moni kobha robhitore are ramo hori ramo are Hare Ramo Hare Ramo Hare Bula Hare Ramo Hare Bula Chokolajoy, Konya, Namui, Tadoka, Hundori, Shamodi, Witanori Majot, Homoi, Apuni, Bada, Ay, কি হয়েছে মোর পুরো পাইতেন ওই মুখ কানে কানে সাবধান তারকা কুকুর স্বপ্ন তুই মাত্র প্রহেলিকা তোর পেচ্ছিস তুই অবহেলিত কন্যা নাই নাই নহয় সে আছে মোর শান্ত ধারণা পিতার মই অতি আদৰৰ পিতাৰ মই অতি আদৰৰ এবে যাও পিতাৰ কাষে কৃষ্ণ হরি প্রবে ব্রজকে তুকুর আরে সঙ্গে আহে না অতি অতিকে তুই আরে অতি আরে তু জনে পালা ও হরে ভি হরে ডাকি নারায়ণ ভুলা
রে বাবা ও দাদা ও হর রাজ্যময় বজ্রকেতু হরি সুপল বিশ্ব বিজেতার বেঁধে ভূষণ পদতলত রাখি চক্ষ রক্ষ দেব নাগক সরাসর জগতময় করেম হাখন আর সেনাপতি স্যার পূর্ণ হলনে খবর প্রতি আমার অহরেশন হর্ব প্রকার আমি হল হস্তান হয় হস্তি মায়া হস্তির আমি হয়স বলিয়ান বাধতীয় কাদেরকে হরগর দেবেন দয়ু না পাব পরিত্রাণ সন্তুষিতময় তোমার বসনত পাশে সেনাপতি প্রথমে মোর দৃষ্টি মনত চিনি তবে হেম পরগত কিন্তু বিকাল হনিষ্য জম্ভনন্দন খন্দয় করিছে দেখ বিজয়ের আয়োজন আপনার সত্য হলিছে হরেছে পাশে আপনার বীরত্বর আগত হন্দ অহরেশ্বর সেনাপতি পরাই জানো দাঙিব পারে গিরি পাওনাই জানো পাই ছন্দ ঢুকি সেনাপতি অহরেশ্বর ভবিষ্য প্রথমে কুকেতর রাজ্যকে করে আক্রমণ এক বিজয়ের মই করো ঘোষণা ক্ষমা করিব কুকেত রাজ্য আক্রমণ করি আমার অস্তাবল নাশ করার নেদেখ প্রয়োজন অনায়াসে হস্তগত করিব পারো আমি কুকেত রাজ্য বিনা যুদ্ধে লাভ করিব পারো মই কুকেতর রাজ্য কিন্তু কেনেকৈ আপনি জানেন অপুত্রক কুকেতু আছে মাত্র তারকা নামে এগৰাকী কন্যা সন্তান অহুৰেশ্বৰ গতিকে সুন্দরী তারকা বিবাহৰ হৈছে উপযুক্ত উত্তম উত্তম তুমি মোৰ যোগ্য সেনাপতি অহুৰেশ্বৰ বুজিলো চলে বলে কৌশলে লভিব লাগিব মই কুকেত নন্দিনীক সফল হলে মই এই কাৰ্যত তাৰকা হমে লভিম কুকেতৰ বিশাল ৰাজ্য উত্তম সেনাপতি তোমাৰ পৰামৰ্শ মই কৰিলো গ্ৰহণ চলেৰে নোৱাৰিলেও বলেৰে মই তাৰকাক কৰিম হৰণ তেন্তে হৰেশ্বৰ পলম কিয় সুভাষ্য শীঘ্ৰম সুভাষ্য শীঘ্ৰম উত্তম সেনাপতি হৰেশ্বৰ তেন্তে যাত্ৰা মই কৰো আৰম্ভ উদ্দেশ্যত পিতাহি পরমং তপ তারকা পিতা পিতা কিয় দেখো তোমাক চিন্তান্বিত মনে কিয় পিতা ও বুঝেছো
আমাৰ ৰাজ্যৰ কিছু অঞ্চল শত্ৰুৱে কৰিছে দখল। তাৰ বাবে হয়তো তুমি হৈছা চিন্তিত। তুমি চিন্তা নকৰিবা পিতা, তোমাৰ দৰে বীৰে অনায়াসে কিয় কাৰ বাবে মই কৰিম উদ্ধাৰ পিতা কোনে কৰিব শাসন মোৰ এই বিশাল ৰাজ্য যাওক যাওক সকলো অঞ্চল শত্ৰুৰ হাতলৈ অকমান্য যক্ষৰাজ পিতা ভীৰু যক্ষৰাজ বুলি সাহস জগতে পিতা জীৱিত জীৱিত কালতেই দেখি যাও সহি যাও নিজ ৰাজ্য ধ্বংস হোৱাৰ কৰুণ দৃশ্য পিতা পিতা কিয় কিয় কোৱা তেনেকৈ? নহয় তুমি নিসহায়, নহয় তুমি অকলশৰীয়া। তোমাৰ কাষত আছে তোমাৰ কন্যা এই তাৰকাৰ। তোমাক লৈ কি শব্দ দেখিম তাৰকা পিতা তুমিতো নোৱাৰা কৰিব মোৰ স্বপ্ন পূৰণ পিতা তুমিতো নোৱাৰা কৰিব এই বিশাল ৰাজ্য শাসন পিতা কদাপি কন্যাই ল'ব নোৱাৰে পুত্ৰৰ আসন পিতা পিতা কিয় কিয় মোৰ প্ৰতি আজি তোমাৰ এনে বিদ্বেষ আচৰণ? কিয় পিতা? বুজিছো বুজিছো তোমাৰ চিন্তাৰ কাৰণ। নাৰী হোৱাটোৱে কি মোৰ অপৰাধ আছিল? তাৰকা অ পিতা, আৰু যদি সেয়া অপৰাধী আছিল জন্মতে মোক কিয় কিয় কণ্ঠ চেপি নকৰিলা হত্যা? তাৰকা নুশুনিলোহেঁতেন আজি মই এনে নিৰ্মম বালি। অ পিতা, তাৰকা নুশুনিলোহেঁতেন আজি মই এনে নিৰ্মম তাৰকা বালি। হাই হাই আবেগত এইয়া মই কি কৈ পেলালো তাৰকা আই তাৰকা তাৰকা স্বাৰ্থপৰ, খুবেই স্বাৰ্থপৰ। পিতা সিমান ক্ষুদ্ৰ ছোট বুলি আগে নাছিলো ভবা। অ পিতা, আগে মই নাছিলো ভবা। বুজিছো বুজিছো তোমাৰ চিন্তাৰ কাৰণ। কন্যাৰ পিতৃত্ব লোভী তুমি তুমি নহয় সন্তুষ্ট। নোৱাৰে কন্যাই পুৰাব পুত্ৰৰ স্থান। এই পৃথিৱীত এনে কি কাৰ্য আছে যি কন্যাই নোৱাৰি কৰিব সমাধান? হে বিধাতা, বিধাতা, কিয় কিয় মোক পিতৃৰ অৱহেলিত কন্যা ৰূপে পঠালা মৰতত? কিয়? কোনে ক'লে তোমাক অৱহেলিত বুলি? তুমি জগতৰ প্ৰত্যেক পুৰুষৰ অকাংক্ষিত প্ৰতিমা। কোন আপুনি? কাৰ অনুমতি লৈ প্ৰৱেশিনী সেই উদ্যানত? আমি আমি হলো অসুৰ ৰাজ্য বৰ্যকেতু, সুন্দৰৰ সাধক, ৰূপৰ পূজাৰী। তাৰকা তুমি অপৰূপা। দুৰ্বহীয়া তাৰকাক এই মুহূৰ্তত নুশুনাব আপুনি এনে বচন। নহয় তাৰকা, চন্দ্ৰই জীৱাদৰে ৰাখি চন্দ্ৰমাক, আমিও ৰাখিম পোৱালি তোমাক আমাৰ এই বুকুৰ মাজত। অ তাৰকা,
দিছো মই তোমাক বিবাহৰ প্ৰস্তাৱ। ক্ষমা কৰিব নোৱাৰিম ৰাখিব মই আপোনাৰ প্ৰস্তাৱ। নহয় জানো, নিৰাশ নকৰিবা মোক। মহাবলশালী মই অসুৰ ৰাজ্য বৰ্জকেতু স্বৰ্গৰ ইন্দ্ৰাণীও হয় মোৰ বাবে ব্যাকুল। তথাপি তোমাকেই দিছো মোৰ আকুল হৃদয়। সেই অসুৰৰাজ নুবুজে আপুনি বৰ্তমানেও হোৱা নাই মোৰ অন্তৰত বিবাহৰ কামনা। জানো, সকলো জানো মই। অকমল তনয় তুমি সুকেতু নন্দিনী তাৰকা বুদ্ধিমতী তুমি। মোৰ প্ৰস্তাৱ অমান্য কৰি নচপাবা বিপদ। স্বামী বৰণ কৰিলে মোক কেৱল তোমাৰেই নহয়, তোমাৰ ৰাজ্য, তোমাৰ বৃদ্ধ দুৰ্বল পিতাৰ আৰু হব মংগল। কাক তই পুলিচ দুৰ্বল? মোৰ পিতা এতিয়াও বলৱান। পাপিষ্ঠ তলাহী কথাৰে ফুলাই মোক মোৰ সান্নিধ্য ল'বৰ বাবে পিতৃক তই কৰিছ তিৰস্কাৰ। সোণখেৰু পাপিষ্ঠ তই মুখে তেনে বাক্য কৰিছ উচ্চাৰণ, সেই পাপ মুখত মই শতবাৰ কৰো পদাঘাত। সুন্দৰী ৰমণী ভাৱে ভদ্ৰভাৱে কৰিছিলো প্ৰেম নিবেদন, তাকো নকৰিলি গ্ৰহণ। বৰ্জকেতু মই উদাৰতাৰ আৰু নকৰো প্ৰদৰ্শন। কৰিম কৰিম মই আজি তাৰকাক হৰণ। নাই তেনেকৈ নকৰিবি তই। আঁতৰি যা, আঁতৰি যা, ৰক্ষা কৰক পিতা। সাৱধান সাৱধান। কোন তই? কিয় মোৰ কন্যাৰ ওপৰত কৰিছ অত্যাচাৰ? সুকেতু তই আহিলি ভালেই হল, তহঁতক আজি মই কৰিম নিধন। সাৱধান থাকতে দিবি তই লক্ষ্য দি সুদস্তুৰ নহব প্ৰাণ। উত্তম অতি উত্তম, সাজ তেন্তে ৰণৰ বাবে। কিয় পলালি অসুৰ? ৰাক্ষসে চাব যাতে সি নাপায় নিস্তাৰ। তাৰকা পিতা কিয় আহিছিলা অকলে তুমি এই উদ্যানলৈ? লাজ কাৰেঙেই হৈছে তোমাৰ নিৰাপদ স্থান। নাজানা নেকি অবলা দুৰ্বলৰ পদে পদে থাকে বিপদ। পিতা কিয় তুমি মোক কৰিছা ইমান ক্ৰোধ? কিয় নকৰিম ক্ৰোধ? হলা গছত আটায়ে মাৰে বাগি কোঠাৰ, তাৰেই আজি তুমি পালা প্ৰমাণ। যোৱা তুৰন্তে তুমি ৰাজ কাৰেঙলৈ। পিতা কিয় কিয় তুমি মোক বাৰে বাৰে অবলা দুৰ্বলা বুলি কৰা অপমান? নহয় জানো মই তোমাৰেই আত্মজা তাৰকা আৰু আৰু কিমান সুখেন তোমাৰ এনে নিৰ্মম বাক্যবান। তাৰকা
তাৰকা দিয়া মোক তাৰকা প্ৰেৰণ কৰি যা। তাৰকা পুনৰবাৰ আজি মই কন্যাৰ অন্তৰতে দিলো আঘাত। মোক ভুল নুবুজিবি আই, তই মোৰ বুকুৰ ৰতন। কিন্তু কি কৰিম, যেতিয়াই দেখো ৰাজ্যৰ অন্ধকাৰ ভৱিষ্যত, মনৰ গীতে মোৰ বিবেকত গৈ কৰে দংশন। হেৰুৱাও মই হিতাহিত জ্ঞান, ওলাই মুখৰ পৰা মোৰ কত বচন। হে সৃষ্টিকৰ্তা, মিথ্যা আজি তোমাৰ বচন। কি দিছিলা বৰ সময়ত সহস্ৰ হস্তীৰ সমান বলৰ গৰাকী হবগৈ তাৰকা। তেনেস্থলত কিয় আজি তাই বাধা দিব নোৱাৰিলে এক সাধাৰণ অসুৰক? নাই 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 নাই, কন্যাই শাসন কৰিব বুলি ৰাজ্য আৰু মই নেদেখো সপোন। এক যোগ্য বৰৰ সন্ধান কৰি তাৰকাৰ সহিতে মোৰ এই বিশাল ৰাজ্য তেওঁকেই কৰিম অৰ্পণ। তেওঁকেই কৰিম অৰ্পণ।